খাজানা দি থকাৰ পাছতো এটা ভূমি আসলতে সরকারি কেনেকৈ হল বহু লোকে এটা প্রশ্ন কৰিছে সমগ্র ৰাজ্য জুৰি উচ্ছেদ অভিযান অব্যাহত আছে আৰু উচ্ছেদৰ মাজতে হাহাকাৰ কৰিছে এতিয়া উচ্ছেদটো এই মুহূৰ্তৰ খবৰ আমি জনাব বিচাৰিছো মাটিৰ খাজানা দি থকাৰ পাছত সরকারি ভূমি কেনেকৈ হল 1963ৰ পৰা খাজানা লৈ আছে সরকারে আৰু তাৰ পাছত উচ্ছেদ চলাবলৈ যেতিয়া গৈছে তাৰ পাছতে হাহাকাৰ লাগিছে জনসাধাৰণৰ মাজত এই মাটি সরকারি কেনেকৈ হল বুলি প্রশ্ন কৰিছে বহু লোকে উচ্ছেদৰ মাজত এতিয়া হাহাকাৰ অৱস্থা তেওঁলোকে খাজানা দি থকাৰ পাছতো উচ্ছেদ চলোৱা হৈছে এই অন্যায় আৰু সহ্য কৰা নহ'ব বুলি মন্তব্য কৰিছে এইবাৰ নুৰুল হুদাই আমি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰিৱেশ দেখুৱাই গৈছোঁ 2021 চনৰ পৰা যেনেকৈ উচ্ছেদ অভিযান চলি আছে 10 বছৰ থাকক 20 বছৰ থাকক লাগিলে 30 বছৰ থাকক 40 বছৰ থাকক বহু পুৰণি ভূমি ইতিমধ্যে বেদখলকৃত কৰা হৈছে উচ্ছেদ অভিযান চলাই থকা হৈছে আৰু এই দণ্ডাধীশ অভিযানে উচ্ছেদ অভিযান চলোৱাক লৈ বহু লোকে ক্ষোভ উজাৰিছে ক্ষোভ থৈ ওলাই আহিলে এইবাৰ বিধায়ক নুৰুল হুদা বিধায়ক নুৰুল হুদা অকলেই আহি প্ৰশাসনৰ বিৰুদ্ধে এইবাৰ যুদ্ধ কৰিছে বহু ঠাইত উচ্ছেদ হ'ল বহু জনপ্ৰতিনিধিয়ে চাই থাকিল বহু জনপ্ৰতিনিধি নিশ্চুপ হৈ থাকিল কিন্তু বিধায়ক নুৰুল হুদাই এই সন্দৰ্ভত মাত মাতিবলৈ সাহস কৰা দেখিবলৈ পোৱা গৈছে চৰকাৰৰ বিৰুদ্ধে তেওঁ ওলাই আহিছে এই মাটি চৰকাৰী কেনেকৈ হ'ল বুলি তেওঁ প্ৰশ্ন কৰিছে মাটিৰ খাজানা দিয়াৰ পাছত এটা ভূমি চৰকাৰী কেনেকৈ হ'ল বুলি তেওঁ প্ৰশ্ন কৰিছে অন্যায় সহ্য কৰা নহ'ব বুলি হুংকাৰ দিলে এবাৰ বিধায়ক নুৰুল হুদাই আমি প্ৰতিটো প্ৰান্তৰ পৰিৱেশ দেখুৱাই গৈছিলোঁ সত্ৰৰ মাটি বেদখলৰ বিৰুদ্ধে কিদৰে উচ্ছেদ চলোৱা হৈছিল তাৰ পাছতে কাজিৰঙা বিভিন্ন প্ৰান্তত উচ্ছেদ অভিযান অব্যাহত আছে চৰকাৰী ভূমিত যিসকলে বসবাস কৰি আছে তেওঁলোকৰ বিৰুদ্ধে একচন লোৱা হ'ব বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছিল তেওঁ উল্লেখ কৰিছিল যে 365 দিনে আমি কাম কৰিম কোনো আপোচ কৰা নহ'ব কোনো প্ৰতিবাদে ৰুদ্ধ কৰিব নোৱাৰিব উচ্ছেদ অভিযান আৰু তাৰ পাছত দেখিবলৈ পোৱা গৈছে বিধায়ক নুৰুল হুদা ক্ষুব্ধ হৈ ওলাই আহিল নুৰুল হুদাই প্ৰশ্ন কৰিছে চৰকাৰী ভূমি কেনেকৈ হ'ল যদি মাটিৰ খাজানা দি আছিল 1963 চনৰ পৰা বহু লোকে মাটিৰ খাজানা দি আছিল আৰু তেওঁলোকৰ বিৰুদ্ধেও বৰ্তমান একচন লোৱা হৈছে উচ্ছেদ চলোৱা হৈছে চৰকাৰী ভূমি বুলি কৈ বেদখলীকৃত কৰা হৈছে তেন্তে এই মাটি চৰকাৰী কেনেকৈ হ'ল বুলি প্ৰশ্ন কৰিছে খাজানাৰ ৰচিত লৈ উচ্ছেদস্থলীত বিধায়ক নুৰুল হুদা ওলাই আহিল তেওঁ প্ৰতিবাদস্থলীত প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে জনসাধাৰণৰ হৈ প্ৰতিবাদ কৰিলে বিধায়ক নুৰুল হুদাই নুৰুল হুদাই প্ৰশ্ন কৰিছে যে খাজানা দি থকাৰ পাছত চৰকাৰী ভূমি কেনেকৈ হ'ল মাটিৰ খাজানালৈ বিধায়ক নুৰুল হুদাই প্ৰশ্ন কৰিছে প্ৰতিবাদ কৰিছে হুংকাৰ দিছে চৰকাৰখনক মাটিৰ খাজানাৰ ৰচিত লৈ উচ্ছেদস্থলীত বিধায়ক নুৰুল হুদাই হুংকাৰ দিছে চৰকাৰখনক যে 1963 চনৰ পৰা যদি মাটিৰ খাজানা দি আছিল তেনেহ'লে সেই মাটিখিনি কেনেকৈ চৰকাৰী হ'ল জবাব দিয়ক বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ আৰু চৰকাৰখনলৈ প্ৰশ্ন ঠেলিলে বিধায়ক নুৰুল হুদাই ক্ষুব্ধ হৈ ওলাই আহিল বিধায়কগৰাকী জনসাধাৰণক হৈ মাত মাতিবলৈ তেওঁ ওলাই আহিল বহু ঠাইত উচ্ছেদ চলিল বহু প্ৰতিবাদ হ'ল কিন্তু জনপ্ৰতিনিধিসকল বিধায়কসকল নিশ্চুপ হৈ থকা দেখিবলৈ পোৱা গৈছিল কিন্তু একমাত্ৰ নুৰুল হুদাই ওলাই আহিছে চৰকাৰৰ বিৰুদ্ধে প্ৰশাসনৰ বিৰুদ্ধে মাত মাতিবলৈ খাজানাৰ ৰচিত লৈ প্ৰতিবাদ কৰিলে বিধায়কগৰাকীয়ে খাজনা লৈ আছে 1963 চনৰ পৰা 1963 চনৰ পৰা মাটিৰ খাজনা চৰকাৰ লৈ আছে যদি এইটো চৰকাৰী ভূমি কিয় খাজনা লৈছিলে জনসাধাৰণৰ পৰা খাজনা লৈ কিয় জনসাধাৰণ খাব দিছিলে এই অন্যায় আৰু সহ্য কৰা নহ'ব বহুত অন্যায় কৰা হ'ল এই অন্যায় আৰু সহ্য কৰাব নহ'ব আমি অন্যায় কৰিবলৈ নিদিওঁ মই ৰাজ্যৰ নিৰ্বাচিত প্ৰতিনিধি হিচাপে আজি মই ইয়াত বন্ধ কৰিছোঁ আজি মই ইয়াত আহি এজন বেষ্টেড পোৱা নাই দুখৰ বিষয় এই ফৰেষ্টৰ মানুহ দি আজি অন্যায়ভাৱে উচ্ছেদ কৰা হৈছে উচ্ছেদ কাৰ্য বন্ধ হ'ব লাগে মাটির খাজনা লৈ আছে 1963 চনৰ পৰা 1963 চনৰ পৰা মাটির খাজনা চৰকাৰ লৈ আছে যদি এইটো চৰকাৰী ভূমি কিয় খাজনা লৈছিলে জনসাধাৰণৰ পৰা খাজনা লৈ কিয় জনসাধাৰণ খাব দিছিলে এই অন্যায় আৰু সহ্য কৰা নহ'ব বহুত অন্যায় কৰা হ'ল এই অন্যায় আৰু সহ্য কৰাব নহ'ব আমি অন্যায় কৰিবলৈ নিদিওঁ মই ৰাজ্যৰ নিৰ্বাচিত প্ৰতিনিধি হিচাপে আজি মই ইয়াত বন্ধ কৰিছোঁ আজি মই ইয়াত আহি এজন বেষ্টেড পোৱা নাই দুখৰ বিষয় এই ফরেস্টর মানুষ দিয়ে আজি অন্যায়ভাবে উচ্ছেদ করা হয়েছে উচ্ছেদ কার্য বন্ধ হব লাগে মাটির খাজনা লৈ আছে 1963 সনের পর 1963 সনের পর মাটির খাজনা সরকার লৈ আছে যদি এইটু সরকারি ভূমি কিয় খাজনা লৈছিলে জনসাধারণের পর খাজনা লৈ কিয় জনসাধারণ খাব দিছিলে এই অন্যায় আর সহ্য করা নহব বহুত অন্যায় করা হল এই অন্যায় আর সহ্য করা নহব আমি অন্যায় করবলে দিও মই ৰাজ্যৰ নিৰ্বাচিত প্ৰতিনিধি হিচাপে আজি মই ইয়াত বন্ধ কৰিছোঁ আজি মই ইয়াত আহি এজন বেষ্টেড পোৱা নাই দুখৰ বিষয় এই ফরেস্টর মানুষ দিয়ে আজি অন্যায়ভাবে উচ্ছেদ করা হয়েছে উচ্ছেদ কার্য বন্ধ হব লাগে মাটির খাজনা লৈ আছে 1963 সনের পর 1963 সনের পর মাটির খাজনা সরকার লৈ আছে যদি এইটো সরকারি ভূমি কিয় খাজনা লৈছিলে জনসাধারণের পর খাজনা লৈ কিয় জনসাধারণ খাব দিছিলে এই অন্যায় আর সহ্য করা নহব বহুত অন্যায় করা হল এই অন্যায় আর সহ্য করাব নহব আমি অন্যায় করবলে দিও মই ৰাজ্যৰ নিৰ্বাচিত প্ৰতিনিধি হিচাপে আজি মই ইয়াত বন্ধ কৰিছোঁ আজি মই ইয়াত আহি এজন বেষ্টেড পোৱা নাই দুখৰ বিষয় এই
ফরেষ্টৰ মানুহ দি আজি অন্যায়ভাৱে উচ্ছেদ কৰা হৈছে, উচ্ছেদ কাৰ্য বন্ধ হ'ব লাগে।